ফ্ৰেণ্ডছ, তো আজিৰ এটা নতুন ভিডিঅ' লৈ আহিছোঁ আৰু আজিৰ ভিডিঅ'ত আমি কথা পাতিম 4খন ড্ৰোনৰ বিষয়ে। আৰু সেই 4খন ড্ৰোন, যিখন একেবাৰে লাষ্টৰ ড্ৰোন সেইখনটো আৰু এই যিখিনি আগৰ ড্ৰোন হ'ব তাৰ বাপ হ'ব, ঠিক আছে। মানে সেইখন বহুতেই ভাল আৰু ফিচাৰ্ছখিনি এইখিনি যিখিনি মই আগত দেখুৱাম সেইখিনি ফিচাৰ্ছটো আছেই তাত, আৰু তাতকৈ এক্সট্ৰা কিছুমান ফিচাৰ্ছ আছে। চ' ভিডিঅ'টো স্কিপ নকৰিবা, শেষলৈকে চাবা, কাৰণ লাষ্টৰ যিখন ড্ৰোন আছে তাৰ সমানেই, মানে সেইখন ড্ৰোনৰ সমানেই হ'ব। এই মাজতো কিছুমান এনেকুৱা ড্ৰোন আছে দেখিলে তোমালোক আচৰিত হৈ যাবা। চ' ভিডিঅ'টো স্কিপ নকৰিবা আৰু চাই থাকা। আৰু ড্ৰোনটো চবৰে ফেভৰেট, তো ভিডিঅ'টো চোৱা, নিশ্চয় ভাল পাবা। ঠিক আছে, ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ। এইখন এখন মিনি ড্ৰোন হয়, কিন্তু ইয়াৰ কামবিলাক এখন ডাঙৰ ড্ৰোনৰ নিচিনাই কৰে। এই ড্ৰোনখনৰ নাম হ'ল স্কাই নেনো 2 আৰু ইয়াৰ ৱেট হ'ল 70 গ্ৰাম। ইয়াৰ চাইজ হ'ল 4 চেণ্টিমিটাৰ আৰু ইয়াৰ ফ্লাই টাইম হ'ল 5 পৰা 10 মিনিটলৈকে। আৰু ইয়াৰ যিটো কেমেৰা হয় সেইটো 2 মেগাপিক্সেলৰ। লগতে এই ড্ৰোনখন আনকমন হোৱাৰ কাৰণটো হ'ল ইয়াৰ চাইজটো। ইয়াৰ চাইজটো যিহেতু বহুত সৰু, চ' মানে দেখি পেলাই বহুত ভাল লাগে আৰু ইয়াক উৰাবলৈও বহুত সহজতে পাৰি। ইয়াৰ যিটো কণ্ট্ৰলাৰ আছে সেই কণ্ট্ৰলাৰটো ডিজাইনটো বহুত ধুনীয়া। ইয়াত আমি নিজৰ মোবাইলটো কানেক্ট কৰি ল'ব পাৰোঁ। তো ফ্ৰেণ্ডছ, আমাৰ যিখন নেক্সট ড্ৰোন হয় সেই ড্ৰোনখন অকণমান আগৰ যিখন ড্ৰোন চালা সেইখনতকৈ আৰু অলপ বেলেগ। চ' ঠিক আছে, এইটো ভিডিঅ' চোৱা আৰু তাৰপিছত আৰু এখন দেখুৱাই আছোঁ। ঠিক আছে, ভিডিঅ'টো একেবাৰে স্কিপ নকৰিবা, চাই থাকা শেষলৈকে। এই ড্ৰোনখন দেখিবলৈ বহুতেই ধুনীয়া আৰু এই ড্ৰোনখনত 6টাকৈ মটৰ ব্যৱহাৰ কৰা হৈছে। 6টা মটৰ ব্যৱহাৰ কৰাৰ কাৰণে ইয়াক কণ্ট্ৰল কৰিবলৈও বহুত ধুনীয়া হয়। লগতে ইয়াৰ যিটো বেলেঞ্চ হয় সেইটোও বহুত ধুনীয়া হৈ পৰে। আৰু ইয়াৰ যিটো কণ্ট্ৰলাৰ আছে সেই কণ্ট্ৰলাৰটোতো কিছুমান এক্সট্ৰা চুইচ দিয়া হৈছে, যিবিলাক এক্সট্ৰা চুইচৰ দ্বাৰা আমি এই যিখন ড্ৰোন হয় সেইখনক সহজতে কণ্ট্ৰল কৰিব পাৰোঁ। আৰু এই যিখন ড্ৰোন হয় সেইখন 6 পৰা 9 মিনিটলৈকে আমি উৰাব পাৰোঁ। লগতে ইয়াৰ কেমেৰা কোৱালিটি হ'ল 2 মেগাপিক্সেল। লগতে এই ড্ৰোনখনত কিছুমান এক্সট্ৰা চেঞ্চৰো ব্যৱহাৰ কৰা হৈছে। আৰু এই ড্ৰোনখনৰ নাম হ'ল UDI RC UB45। তো ফ্ৰেণ্ডছ, কেনেকুৱা লাগিলে ভিডিঅ'টো? এই দুটা ভিডিঅ' নিশ্চয় ভালেই লাগিলে। আৰু ড্ৰোন কেইখন কেনেকুৱা লাগিলে কমেণ্ট কৰিবাচোন বাৰুতে, জানিম তোমালোকৰো মতামত। এতিয়া চাই থকা তাৰ পিছৰ ড্ৰোনখন, তো সেই পিছৰ ড্ৰোনখন এই দুখন ড্ৰোনতকৈ আৰু অকণমান বেলেগ। চ' চাই থকা ভিডিঅ'টো স্কিপ নকৰিবা, শেষলৈকে চোৱা। এইখন এখন মিনি ড্ৰোন হয় আৰু এই ড্ৰোনখন বিশেষকৈ ইয়াৰ লুকটোৰ কাৰণে বহুতেই ভাল লাগে। এই ড্ৰোনখন যেতিয়া উৰি থাকে, আমি উৰি থাকোঁতে ইয়াক বিভিন্ন ধৰণে ঘূৰাব পাৰোঁ। আৰু এই ড্ৰোনখনৰ যিটো কণ্ট্ৰলাৰ আছে সেই কণ্ট্ৰলাৰটোত এনেকুৱা কিছুমান চুইচ দিয়া আছে, যিবিলাক চুইচৰ দ্বাৰা এই ড্ৰোনখন আমি বিভিন্ন ধৰণে চলাব পাৰোঁ। আৰু এই ড্ৰোনখন উৰাবলৈও বহুত সহজ হৈ পৰে কণ্ট্ৰলাৰটোৰ সহায়ত। আৰু এই ড্ৰোনখনত কিছুমান LED লাইটো ব্যৱহাৰ কৰা হৈছে, যিবিলাক LED লাইটে যেতিয়া আমি ৰাতি এই ড্ৰোনখন উৰাম তেতিয়া আমাক বহুতেই সহায় কৰিব। আৰু এই ড্ৰোনখন আমি 20 মিটাৰলৈকে উৰাব পাৰোঁ। এই ড্ৰোনখনৰ নাম হ'ল TROO6RC। তো ফ্ৰেণ্ডছ, আগৰ 3খন ড্ৰোন কেনেকুৱা লাগিলে? নিশ্চয় ভাল লাগিলে। এতিয়া আহিছোঁ আমাৰ শেষৰ ড্ৰোনখন, যিখন ড্ৰোন এইখিনিৰ বাপ আছিলে। ঠিক আছে, আমাৰ এতিয়া লাষ্টৰ ড্ৰোনখন চাওঁ আহাচোন, কেনেকুৱানো লাষ্টৰ ড্ৰোনখন, কেনেকুৱা ফিচাৰ্ছ আছে। ঠিক আছে, লাষ্টৰ ড্ৰোনখন চোৱা। এইখন এখন ড্ৰোন বুলিও ক'ব পাৰোঁ, লগতে এটা কেমেৰা বুলিও ক'ব পাৰোঁ। আচলতে তোমালোকে যিটো গোল এটা বল দেখিছা সেইটোৱে হ'ল কেমেৰা। সেই কেমেৰাটো আমি এটা কেমেৰাৰ নিচিনাকৈ হাতত লৈ পেলাইও ব্যৱহাৰ কৰিব পাৰোঁ, বা গিম্বেলত লগাই লৈ পেলাইও আমি ব্যৱহাৰ কৰিব পাৰোঁ। আৰু সেই কেমেৰাটোৱে 4K ৰেকৰ্ড কৰে। আৰু সেই কেমেৰাটোৰ লগত যেতিয়া আমি ড্ৰোনৰ যিখিনি এক্সট্ৰা পাৰ্ট আছে সেই পাৰ্টখিনি যে জইন কৰি দিওঁ, তেতিয়া এটা ড্ৰোনৰ নিচিনাকৈ উৰি যায়। আৰু ইয়াৰ যিটো কণ্ট্ৰলাৰ হয় সেইটো আমাৰ মোবাইলটোৱে বনি যায়। মানে ইয়াৰ যিটো ছফ্টৱেৰ আছে সেইটো যদি আমি মোবাইলত ইনষ্টল কৰি লওঁ, ইনষ্টল কৰি লোৱাৰ পিছত আমি মোবাইল দি পেলাই আমি এই যিখন ড্ৰোন হয় সেইখন উৰাব পাৰিম। আৰু যদি আমি এই কেমেৰাটো ড্ৰোনৰ লগত লগাই পেলাই উৰাব বিচাৰোঁ, তেনেহ'লে 50 মিনিটলৈকে আমি উৰাব পাৰিম। কিন্তু যদি আমি অকল
এই যিটো কেমেৰা হয় সেই কেমেৰাটোৰ সহায়ত আমি যদি ৰেকৰ্ড কৰিব বিচাৰোঁ তেনেহ'লে আমি 100 মিনিটলৈকে এই কেমেৰাটোৰ সহায়ত ৰেকৰ্ড কৰিব পাৰিম। চ' ইয়াৰ চাৰ্জিং কেপাচিটিও বহুত বেছি। লগতে ইয়াৰ নামটো হ'ল পিটাৰ। তো ফ্ৰেণ্ডছ, ভিডিঅ'টো কেনেকুৱা লাগিলে, আৰু যদি ভিডিঅ'টো ভাল লাগিলে তেনেহ'লে লাইক কৰিবা, কমেণ্ট কৰিবা, ছাবস্ক্ৰাইব কৰিবা, মোৰ চেনেলটো যিমান পাৰা শ্বেয়াৰ কৰিবা। তো আজিলৈ বাই বাই।